তিনিচুকীয়া জিলাৰ বৃহত্তৰ মাকুম অঞ্চলটোৰ তিনিগৰাকীকৈ মেধাৱী ছাত্ৰী। এই তিনিগৰাকী মেধাৱী ছাত্ৰীৰ কঠোৰ পৰিশ্ৰম, ত্যাগ, একাগ্ৰতাৰে অধ্যয়ন কৰি 2024 বৰ্ষৰ সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলত সফলতাৰে উত্তীৰ্ণ হ'ল। দুগৰাকী মাকুমৰ ভিতৰুৱা অঞ্চল বাৰেকুৰি জাতীয় বিদ্যালয়ৰ আৰু এগৰাকী হৈছে মাকুম গংগাবিচন চৌখানী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ। ইয়াৰে ভিতৰত সৰুতেই পিতৃহাৰা হোৱা মাকুম বাৰেকুৰিৰ আমগুৰি পূজা বৰুৱাই 5টাকৈ বিষয়ত লেটাৰসহ 86% নম্বৰেৰে ডিষ্টিংচন পাবলৈ সক্ষম হৈছে। মই মোৰ সফলাফলটো পাই মই অত্যন্ত সুখী আৰু মোৰ লগতে মোৰ স্কুলৰ ছাৰ বাইদেউহঁতকে আদি কৰি আমাৰ বিদ্যালয়ৰ পৰিয়ালবৰ্গ আৰু মোৰ ঘৰৰ পৰিয়ালসহ সকলোৱে খুব আনন্দিত অনুভৱ কৰিছে। পাপা ঢুকোৱা 7 বছৰ 8 বছৰ হৈ গ'ল আৰু এই ক্ষেত্ৰত মাৰ অৱদান মই খুবেই বেছি বুলি ক'ব বিচাৰোঁ, কাৰণ মা নোহোৱাহেঁতেন মই ইমানখিনি পৰ্যায় নাপালোহেঁতেন। হয়তো তেওঁৰ আশীৰ্বাদতে মই ইমানখিনি ফলাফল পাবলৈ সক্ষম হৈছোঁ আৰু লগতে ক'ব বিচাৰোঁ যে বিদ্যালয়ৰ ছাৰ বাইদেউহঁতে নোহোৱাহেঁতেনো মই এই ফলাফল লাভ কৰিবলৈ সক্ষম নহ'লোহেঁতেন। ইফালে আনগৰাকী ছাত্ৰী বৰতৰাণী গাঁৱৰ স্বপ্না ওৰাং। স্বপ্নাৰ মাতৃয়ে বহু কষ্টৰে চাহ বাগিচাত শ্ৰমিক হিচাপে কাম কৰি অধ্যয়ন কৰালে আৰু এই ঘাট প্ৰতিঘাটৰ মাজেৰে অধ্যয়ন কৰি স্বপ্নাই 5টা বিষয়ত লেটাৰসহ 85% নম্বৰ লাভ কৰিবলৈ সক্ষম হ'ল। সবকৰে প্ৰথমতে মা পাপা ধন্যবাদ জনাব বিচাৰোঁ, তেওঁলোকে ইমান কষ্ট কৰিলে যাৰ বাবে মই ইমানখিনি কৰিব পাৰিলোঁ। তাৰপিছত মই য'ত পঢ়িছিলোঁ তাৰ সঞ্চালক বিজয় বৰুৱা ছাৰ, তেওঁকো ধন্যবাদ জনাব বিচাৰোঁ। তাৰপিছত মই য'ৰ পৰা কালি ফাইনেল দিলোঁ সেইখন স্কুলৰ সঞ্চালক দিব্যবৰ্মা ছাৰকো ধন্যবাদ জনাব বিচাৰোঁ। তেওঁলোকে নোহোৱা হ'লে চাগে মই এইখিনি কৰিব নোৱাৰিলোহেঁতেন। ছোৱালী ছাৰ বাইদেউ আগবঢ়াই দিলে এতিয়া, আৰু মই কি কৰিম, মইতো একো আকৌ ছাগলী তিনিজনী আছে, মইতো লিখিবই নাজানো, আকৌ ইমান দুখীয়া মানুহ ছোৱালী, দিন হাজিৰা কৰিছোঁ, আকৌ ছোৱালীকেইটা পঢ়িব খুজিলেতো পঢ়াবই লাগে, আকৌ ছাৰ বাইদেউ অলপ সহায় দিছে, এনেকৈ পঢ়ি আছে আকৌ দুটা ছোৱালী। এই আৰ্থিকভাৱে দুৰ্বল দুয়োগৰাকী ছাত্ৰী হৈছে বাৰেকুৰি জাতীয় বিদ্যালয়ৰ। আনহাতে মাকুম বাৰেকুৰিৰে বহু সমস্যাৰে জৰ্জৰিত দৰিদ্ৰ সীমালেখাৰ তলৰ মাকুম গংগাবিচন চৌখানী উচ্চতৰ মাধ্যমিকৰ মেধাৱী ছাত্ৰী হিৰণ্য চেতিয়াই উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 2টা বিষয়ত লেটাৰসহ 67% নম্বৰেৰে বাৰেকুৰি অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে। উৰুখা পজাৰ পৰা একেবাৰে শোচনীয় লুংলুঙীয়া পথেৰে চাইকেলেৰে বিদ্যালয়লৈ দৈনিক অহা যোৱা কৰা হিৰণ্য চেতিয়াৰ সাফল্যত মাতৃৰ লগতে অঞ্চলবাসী আনন্দিত হৈ পৰিছে। নমস্কাৰ, মোৰ নাম শ্ৰীমতী হিৰণ্য চেতিয়া, মই এইবাৰ হাই ছেকেণ্ডেৰী ফাইনেল দিছোঁ, অনুভৱ তেনেকৈ ভালেই, 67% দুটা লেটাৰ, মাকুম জি বি চি, দেউতা তেনেকৈ নকৰে, খেতিয়ে কৰে। মা পাপাকে জনাম প্ৰথম, তাৰপিছত ছেকেণ্ড হেৰি ছাৰ বাইদেউহঁতক। আমাৰ প্ৰতিবেদনত দেখিবলৈ পোৱা তিনিওগৰাকী ছাত্ৰীয়ে হৈছে দৰিদ্ৰ সীমাৰেখাৰ তলৰ। তিনিওগৰাকী মেধাৱী ছাত্ৰীয়ে বহু সমস্যাক প্ৰত্যাহ্বান জনাই কঠোৰ পৰিশ্ৰম, ত্যাগ, গভীৰ অধ্যয়ন কৰাৰ বাবেই সফলতাৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হ'ল। কিন্তু তিনিওগৰাকীৰ আৰ্থিক দৈন্যৰ বাবে উচ্চ শিক্ষা গ্ৰহণত বাধা আহি পৰিছে। এই ক্ষেত্ৰত দল সংগঠন, সামাজিক অনুষ্ঠান, ৰাইজৰ পৰা তিনিওগৰাকী মেধাৱী ছাত্ৰীকে লাগে সহায় সহযোগিতাৰ হাত। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।